সকলোকে নমস্কাৰ জনালো। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা। যিহেতু মই আপোনালোকক মাজুলী আৰু যোৰহাট যি সংযোগী দলং, সেই দলঙৰ মই খবৰবিলাক দিবলৈ চেষ্টা কৰোঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'বিলাক চাব পাৰে। যিহেতু মই ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ যি পোতাৰ পোষ্টৰ কাম কৰি আছে, পোষ্টবিলাক কিমান পোতা হৈছে, প্ৰত্যেকটো পোষ্ট কিমান পুতিলে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বুলি ভাবিছিলোঁ, চেষ্টা কৰিম বুলি কৈছিলোঁ। যিহেতু আজি মই আহিলোঁ, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মাজুলী আৰু যোৰহাট যি সংযোগী দলং, সেই দলঙৰ কোনটো পোষ্ট কিমান পোতা হৈ গৈছে মই আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। সেইটো আপোনালোকে এইটো দেখা পাইছে, সেইটো হ'ল 12 নম্বৰ পোষ্টটো। সেই 12 নম্বৰ পোষ্টত কিমান পোতা হ'ল মই এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইটো যিহেতু দেখা পাইছে, যিহেতু 21 মিটাৰ এই পোষ্টটো বৰ্তমান পোতা হৈ গৈছে, 21 মিটাৰ পোতা হৈ ঠেলাই এইটো 21 মিটাৰ পোতা হৈ গৈছে। এইটো 12 নম্বৰ পোষ্ট আপোনালোকে দেখা পাইছে। আৰু এইকেইটা পোষ্টো মই কমাণ্ডৰ আপোনালোকক মই এতিয়া দেখাবলৈ চেষ্টা কৰিম। 11 নম্বৰ পোষ্টটো, সেইটো 11 নম্বৰ পোষ্টটো 24 মিটাৰ 600 পোতা হৈ গৈছে। সেইটো পোষ্টটো মই দেখাবলৈ চেষ্টা কৰিলোঁ। মই আজিৰ ভিডিঅ'ত আপোনালোকক কোনটো কোটা কিমান পোতা হ'ল মই দেখাবলৈ চেষ্টা কৰিলোঁ, চেষ্টা কৰিম। এইটো 11 নম্বৰ পোষ্টটো দেখিছে আপোনালোকে, আৰু এইকেইটা পোষ্টটো মই দেখাবলৈ চেষ্টা কৰিম। এইটো আপোনালোকে দেখা পাইছে, এইটো হ'ল 10 নম্বৰ পোষ্টটো। এই 10 নম্বৰ পোষ্টটো 24 মিটাৰ 600 এইটো পোতা হৈ গৈছে। আৰু মই আজি গোটেইকেইটা পোষ্টটোৱে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কিমান পোতা হৈছে। এই 10 নম্বৰ পোষ্টটো দেখিছে, এইটো 24 মিটাৰ 600 এইটো পোষ্ট পোতা হৈ গৈছে এতিয়া বৰ্তমান। এইটো আপোনালোকে দেখা পাইছে, এইটো 9 নম্বৰ পোষ্টটো হয়। আৰু এই 9 নম্বৰ পোষ্টটো বৰ্তমান আপোনালোকক 21.5 মিটাৰ এইটো বৰ্তমান পোতা হৈ গৈছে এইটো পোষ্ট। আৰু ওপৰতে এতিয়া কাম কৰি ওপৰত যিহেতু এইটো পুতিব, এইটো 9 নম্বৰ পোষ্টটো ইমান কাম হৈছে। আৰু মই আজি ভিডিঅ'টোত আপোনালোকক মই বেলেগ নেদেখাওঁ, কোনটো পোষ্ট কিমান পোতা হ'ল মই সেইটো আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। এইটো হৈ গ'ল, আপোনালোকে দেখা পাইছে, এইটো হ'ল 8 নম্বৰ পোষ্টটো। 8 নম্বৰ পোষ্টটো 18.300 মিটাৰ এইটো পোতা হৈছে। এইটো আপোনালোকে দেখা পাইছে, এইটো 8 নম্বৰ পোষ্ট ইমান পুতিছে। আৰু ওপৰত এইটো বৰ্তমান কাম আৰম্ভ কৰা নাই, এইটো চাগে এইটো কাম আৰম্ভ কৰিব তেওঁলোকে। আৰু আগৰকেইটা পোষ্ট মই এইটো দেখাবলৈ এতিয়া চেষ্টা কৰিম আপোনালোকক। আজি মই এই ভিডিঅ'টোত কোনটো পোষ্ট কিমান পতা হৈছে এইটোৱে মই দেখাবলৈ আজি দেখাবলৈ মই চেষ্টা কৰিম ভিডিঅ'টো। সকলোৱে মই পোষ্টৰ কোনটো আপোনালোকে প্ৰায় সোধে কিমান হৈছে, পোষ্টবিলাক কিমান পুতিছে প্ৰায় সুধি থাকে। সেইকাৰণে মই ভাবিলোঁ ভিডিঅ' এটা বনাই মই কোনটো পোষ্ট কিমান পতা হৈছে মই দেখাই দিম বুলি ভাবিলোঁ। আজি সেইকাৰণে ভিডিঅ'টোত মাত্ৰ কোনটো পোষ্ট কিমান পতা হৈছে এইটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, যি মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ। এইটো পোষ্ট কিমান পতা হ'ল যিহেতু এইটো 7 নম্বৰ পোষ্ট হয়, এইটো 7 নম্বৰ পোষ্টটো কিমান পতা হ'ল মই আপোনালোকক এতিয়া দেখাব নোৱাৰিম, যিহেতু এইটো ওপৰত যি সেই কাষ্টিৰ কাৰণে এইটো তেওঁলোকে ফৰ্মা ফিটিং কৰি থোৱা আছে। সেইকাৰণে মই এইটো পোষ্ট মই আপোনালোকক দেখাব নোৱাৰিম। আৰু এইকেইটা পোষ্ট এতিয়া মই দেখাম আপোনালোকক, এইটো 7 নম্বৰ পোষ্টটো মই জনাব নোৱাৰিম কিমান পতা হৈ গ'ল। এইটো যিহেতু 6 নম্বৰ হয়, এইটো 15.100 মিটাৰ এইটো পতা হ'ল এইটো পোষ্ট, আপোনালোকে দেখা পাইছে এইটো ইমান পতা হৈ গ'ল। এইটো পোষ্ট 15.100 মিটাৰ পুতিলে এইটো পোষ্ট। আৰু এইকেইটা পোষ্ট মই আপোনালোকক দেখাম এতিয়া, এইটো হ'ল 5 নম্বৰ পোষ্টটো। এইটো 5 নম্বৰ পোষ্টটো 8.900 মিটাৰ এইটো পতা হৈ গ'ল, এইটো 5 নম্বৰ পোষ্টটো। আৰু এইটোও বৰ্তমান ওপৰত কাম কৰা নাই, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু ইফালে যিকেইটা পোষ্ট আছে সেইকেইটা পোষ্টটো মই এতিয়া দেখাই দিম কিমান পোষ্ট পতা হৈ গৈছে। এইটো 4 নম্বৰ পোষ্টটো, এইটো 4 নম্বৰ পোষ্টটো আপোনালোকে দেখাই পাইছে, এইটো 5.600 মিটাৰ এইটো পোষ্ট বৰ্তমান এইটো পতা হৈ গৈছে। এইটো পোষ্ট মই দেখাবলৈ চেষ্টা কৰিলোঁ, এইটো ওপৰৰ কাম যিহেতু এইটোতো এতিয়া কাম আৰম্ভ কৰা নাই, এইটো ইমান পুতি ৰাখি থোৱা আছে। আৰু এইকেইটা পোষ্ট এতিয়া মই দেখাওঁ আপোনালোকক, হ'ল 3 নম্বৰ পোষ্টটো। এইটো 3 নম্বৰ পোষ্টটো 2.600 মিটাৰ এইটো পতা হৈছে। এইটো 3 নম্বৰ পোষ্টটো মই আপোনালোকক দেখালোঁ 3 নম্বৰ। আৰু এইকেইটা পোষ্টটো মই এতিয়া আপোনালোকক দেখাই দিম, 3 নম্বৰ 2 নম্বৰ 1 নম্বৰ। এইটো আপোনালোকে দেখা পাইছে, এইটো 2 নম্বৰ পোষ্টটো হয়। এই 2 নম্বৰ পোষ্টটো বৰ্তমান 2.500 মিটাৰ এইটো পতা হৈ গৈছে এইটো পোষ্ট। আৰু এইটো পোষ্টটো এতিয়া বৰ্তমান ইয়াৰ কাম কৰি আছে, তেওঁলোকে দেখা পাইছে সেইটো পোষ্টৰ কাম কৰি থকা হৈছে। আৰু এই দুটা যিটো পোষ্ট আছে সেইটো পোষ্টটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইটো দেখা পাইছে, এইটো 1 নম্বৰ পোষ্টটো, এইটো 2.500 মিটাৰ এইটো পতা হৈ গ'ল। আৰু এটা পোষ্ট আছে, এইটো তেওঁলোকে ইয়াৰ পৰা যিহেতু পোষ্টৰ নাম ইয়াৰ পৰা তেওঁলোকে হিচাপ কৰিছে 1-2কে, সেইকাৰণে ইফালেও এটা পোষ্ট আছে, সেইটো পোষ্টটো মই আপোনালোকক দেখাই দিম এতিয়া। এইটো আৰম্ভ কৰিছিলে আৰু তাৰ পৰা যিটো নাম্বাৰিং কৰা আছে, এইটো পোষ্টটো ইয়াত লিখা আছে, কিন্তু নাম্বাৰিং ইয়াৰ আগৰ পোষ্টটো বা 1-2কে কৰা আছে। এইটো প্ৰথম আৰম্ভণি পোষ্ট, এইটো 15 মিটাৰ এইটো পোষ্ট পতা হৈ গৈছে, এইটো পোষ্ট আপোনালোকে দেখা পাইছে। আজি মই এই ভিডিঅ'ত আপোনালোকক মাজুলী আৰু যোৰহাট যি সংযোগী দলং, সেই দলঙৰ কোনটো পোষ্ট কিমান পতা হ'ল মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। যিহেতু মই আগৰ ভিডিঅ'তে আপোনালোকক মই জনাইছিলোঁ, এতিয়া পাছৰ ভিডিঅ'ত যিহেতু মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ কোনটো পোষ্ট কিমান পতা হৈছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বুলি। আৰু মই এই ভিডিঅ'টো আপোনালোকে দেখাবলৈ মই চেষ্টা কৰিলোঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'বিলাক চাব পাৰে। আজিলৈ নমস্কাৰ।